নমস্কাৰ বন্ধুসকল আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ APDCL অফিচ কমপ্লিট এছিষ্টেণ্টৰ কাৰণে কেলেণ্ডাৰ ৰিজনিঙৰ কুৱেশ্যন আৰু কনচেপ্টৰ আজি আপোনালোকৰ কাৰণে 2 নম্বৰ খণ্ডটো লৈ আহিছোঁ আৰু আমাৰ ৰিজনিঙৰ ক্ৰেছ কোৰ্ছৰ এইটো 8 নম্বৰ খণ্ড লগতে আপোনালোকক কওঁ যে এই সেশনটো আপোনালোকৰ আগন্তুক ৰেলৱে SSC DHS Assam পুলিচ সকলো এক্সামৰ কাৰণে কামত আহিব আৰু ইতিমধ্যে আমি প্ৰথম খণ্ডটোত কেলেণ্ডাৰ ৰিজনিঙৰ বেসিক ট্ৰিকবোৰ শিকিছোঁ তো আজি আমি দুটামান অন্যান্য প্ৰশ্ন উত্তৰ আলোচনা কৰিম লগতে কেলেণ্ডাৰ ৰিপিটিশ্যন ইয়াৰটো আলোচনা কৰিম আৰু আপোনালোকে নিশ্চয় ভিডিঅটো লাইক কৰিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিব তো আমি প্ৰথমতে পুনৰ এইখিনি চাই লওঁ কেলেণ্ডাৰৰ ক্ষেত্ৰত কি হৈছে সাধাৰণতে কি হয় অৰ্ডিনাৰী বৰ্ষবোৰ বেছিকৈ থাকে কিন্তু লিপ ইয়াৰবোৰ প্ৰত্যেক 4 বছৰৰ মূৰে মূৰে আহে আৰু কোনো এটা বৰ্ষ ধৰি লওক 2017 চনটো লিপ ইয়াৰ নে অৰ্ডিনাৰী ইয়াৰ বা নৰ্মেল ইয়াৰ হেতু চাবলৈ আমি কি কৰোঁ 4 ৰে ভাগ কৰি দিওঁ তো লাষ্টৰ সংখ্যাকেইটা যদি এই 17টো যদি 4 ৰে সম্পূৰ্ণৰূপে ভাগ যায় অৰ্থাৎ ভাগফল নৰয় তেনেহলে হেতু লিপ ইয়াৰ হ'ব আৰু যদি ভাগফল ৰয় যেনে 17ক যদি আমি ভাগ কৰি দিওঁ 4 ৰে তেনেহলে এক ভাগফল হ'ব তাৰ মানে এটো এটা নৰ্মেল ইয়াৰ কিন্তু 2016 চনটোক যদি আমি 4 ৰে ভাগ কৰি দিওঁ কোনো ভাগফল নৰয় সম্পূৰ্ণৰূপে ভাগ যাব 16ক 4 ৰে তো হেতু লিপ ইয়াৰ হয় লিপ ইয়াৰৰ ক্ষেত্ৰত কি হয় এটা দিন এক্সট্ৰা ৰখা হয় বেছি হয় সাধাৰণ বৰ্ষত 365 দিন থাকে লিপ ইয়াৰৰ ক্ষেত্ৰত 366 দিন হয় ফেব্ৰুৱাৰী মাহটোত 28 দিনে হয় নৰ্মেল ইয়াৰ আৰু লিপ ইয়াৰত ফেব্ৰুৱাৰী মাহটোত এটা দিন বঢ়াই দিয়া হয় আৰু তেনেকৈ লিপ ইয়াৰৰ ক্ষেত্ৰত বা নন লিপ ইয়াৰৰ ক্ষেত্ৰত এটা দিন নন লিপ ইয়াৰত এক্সট্ৰা থাকে আৰু এটা দিন দুটা দিন লিপ ইয়াৰৰ ক্ষেত্ৰত বেছি হয় তাৰ মানে কি 7টা বাৰ থাকে সোম মঙ্গল বুধ বৃহস্পতি শুক্ৰ শনি ৰবি এই 7টা বাৰকে আমি ভগাই ল'ব পাৰোঁ ধৰি লওক 1 জানুৱাৰী 2019 এই তাৰিখটো কি বাৰ হৈছে তো এই তাৰিখটো হৈছে আমাৰ টিউজডে অৰ্থাৎ মঙ্গলবাৰ এতেকে ইয়াৰে একেবাৰে নেক্সট বৰ্ষটো যদি উলিয়াব দিয়ে 2019ৰ 1 তাৰিখটো হৈছে মঙ্গলবাৰ এতেকে 2020ৰ 1 তাৰিখটো আমাক যদি উলিয়াব দিয়ে তেনেহলে হেতু কি হ'ব এইটো যেহেতু নৰ্মেল ইয়াৰ 2019টো এটা এক্সট্ৰা দিন লগ হ'ব তো এটা এক্সট্ৰা দিন আমি যোগ কৰি দিওঁ মঙ্গলবাৰৰ লগত বুধবাৰ হ'ব সেই বাৰটো আৰু লিপ ইয়াৰৰ ক্ষেত্ৰত যদি 2020ৰ 1 তাৰিখটো যদি কি হয় 1 তাৰিখটো হ'ব অলৰেডি আমি গম পালো এইটো ওয়েডনেসডে হয় তো 2021ৰ 1 তাৰিখটো যদি আমাক উলিয়াব দিয়ে তেনেহলে হেতু কি হ'ব ওয়েডনেসডেৰ লগত দুটা দিন যোগ হ'ব বুধবাৰ বৃহস্পতি শুক্ৰবাৰ হ'ব তো হেইদৰে আমি এক্সট্ৰা দিনবিলাক হিসাব কৰোঁ তো আহক আমাৰ আজিৰ প্ৰথম প্ৰশ্নটো চাওঁ এইটো আছিল আমাৰ লাষ্ট প্ৰশ্নটো ইয়াৰ আগৰ খণ্ডৰ ইয়াতে কি হৈছিলে বৰ্ষবোৰ সলনি হৈছিলে কিন্তু মাহ আৰু তাৰিখটো একে আছিল তো এই ক্ষেত্ৰত আমাৰ ইমান বেছি কঠিন নাছিলে কিন্তু আমাৰ আজিৰ এইটো প্ৰশ্ন হ'ব প্ৰথম তো ইয়াৰ আগৰটো মই কলোৱে তো ইয়াতে চাওক 31 মাৰ্চ 2013 এই তাৰিখটো আছিল ৰবিবাৰ এটাকে 31 মাৰ্চ 2018 এই তাৰিখটো কি হ'বগৈ তো ইয়াতে মাথো বৰ্ষটো সলনি হৈছে মাহবোৰ সলনি হোৱা নাই বা তাৰিখো সলনি হোৱা নাই তো এইটো এটা এক্সট্ৰা টাইপ হয় তো ইয়াৰ আগৰ টাইপ বিলাকো আমি চাইছো প্ৰথমতে মাহবোৰ সলনি হ'লে কি হয় তো এতিয়া বছৰৰ লগত তাৰিখ সলনি হ'লে বা বাৰ সলনি হ'লে কি হয় সেইবোৰ এক্সট্ৰাকৈ আমি কৰিব লাগিব তো এই প্ৰশ্নটো আমি প্ৰথমতে সমাধান কৰোঁ ইয়াতে আমি কি কৰিব লাগিব বাৰু প্ৰথমতে আমি চাই লওঁ কি দিছে আমাক 31 মাৰ্চ 2013 এইটো কি বাৰ সানডে মানে ৰবিবাৰ তো এতিয়া চাওক 31 মাৰ্চ 2013 চন এইটো কি নৰ্মেল বৰ্ষ কাৰণ 4 ৰে ভাগ কৰিলে সম্পূৰ্ণৰূপে ভাগ নাযায় এটা বৰ্ষ ৰ'ব কিন্তু কথা হৈছে যেহেতু ফেব্ৰুৱাৰী মাহটো আমি পাৰ হৈ আহিলো তো এই বৰ্ষটোত 2013 বৰ্ষটোত কোনো ধৰণৰ অড ডে অৰ্থাৎ এক্সট্ৰা দিন নাথাকিব 0 ডে এক্সট্ৰা এটা 2014 চনটো চাওক এইটো এটা নৰ্মেল বৰ্ষ 2014 চনটো সম্পূৰ্ণৰূপে হিচাপ হৈছে ইয়াতে ফেব্ৰুৱাৰী মাহৰ হিচাপ হৈছে তো ইয়াতে এটা দিন এক্সট্ৰা থাকিব তাৰ পাছত আহিলে 2015 এটা নৰ্মেল ইয়াৰ এতেও এটা দিন এক্সট্ৰা হ'ব 2016 চনটো কিন্তু এটা লিপ ইয়াৰ ইয়াতে দুটা দিন এক্সট্ৰা হ'ব তাৰ পাছত আহিলে 2017 চনটো নৰ্মেল ইয়াৰ এটা দিন এক্সট্ৰা হ'ব তাৰ পাছত আহিলে 2018 চন ইফালে লিখিছো 2018 চনটোত কি হলৈকে উলিয়াব দিছে আমাক 31 মাৰ্চলৈকে এইটো অলৰেডি ফেব্ৰুৱাৰী মাহটো হিচাপ হৈ গ'ল তো ইয়াতে 2018 চনটো নৰ্মেল ইয়াৰ হেতুকে এটা এক্সট্ৰা দিন হ'ব তো এতিয়া আমি এক্সট্ৰা দিনবিলাক যোগ কৰিম 0 1 1 2 2 2 4 5 6 অৰ্থাৎ গোটেই ওভাৰঅল 31 মাৰ্চ 2013 ৰ পৰা 31 মাৰ্চ 2018 লৈকে যদি হিচাপ কৰোঁ 6টা এক্সট্ৰা দিন হ'ব এই 31 মাৰ্চ 2013 তাৰিখটো যি বাৰ আছিল সানডে ইয়াৰ লগত 6 যোগ কৰি দিলে আমাৰ 31 মাৰ্চ 2018 ৰ বাৰটো ওলাই যাব সানডেৰ লগত 6 যোগ কৰি দিলে কি হয় স্যাটাৰডে আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপচন নম্বৰ বি স্যাটাৰডে 31 মাৰ্চ 2018 তাৰিখটো তাৰ মানে শনিবাৰ হ'বগৈ তো এইবাৰ প্ৰশ্নটো চাব এইটো আকৌ অকনমান বেলেগ হৈছে 15 আগষ্ট 1988 ইজ এ মনডে এই 15 আগষ্ট 1988 তাৰিখটো
মনডে অৰ্থাৎ সোমবাৰ এতিয়া কৈছে যে হুইচ ডে অফ দ্য উইক উইল বি অন 10 ডিচেম্বৰ 1994 1994 চনৰ 10 ডিচেম্বৰটো কি বাৰ হ'বগৈ তো আমাক কি দিছে 15 আগষ্ট 1988 এইটো এটা এই বাৰটো হৈছে মনডে অৰ্থাৎ সোমবাৰ এতিয়া আমাক কেইটা বৰ্ষ এই জপিয়া যাব লাগিব 89 90 91 92 93 94 সাতটা বৰ্ষ পিছত এটা তাৰিখ দিছে মাহো হলনি হৈছে তাৰিখো হলনি হৈছে তো ইয়াতে আমাৰ হিচাপবোৰ অকণমান দীঘলীয়া হ'ব প্ৰথমতে আমি বৰ্ষবোৰ উলিয়াব লাগিব তাৰ পাছত আমি মাহবোৰ চাব লাগিব তাৰ পাছত আকৌ তাৰিখবোৰ চাব লাগিব তো এনেকুৱা ধৰণৰ প্ৰশ্ন আহিলে অকণমান সময় ল'ব আপোনালোকৰ সময় ল'লেও আমি এই ট্ৰিকখিনি জানিলে সহজতে উত্তৰটো উলিয়াব পাৰিম এক নম্বৰো আমাৰ এক্সামৰ কাৰণে যথেষ্ট হয় আৰু যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই অনুগ্ৰহ কৰি লাইক কৰি দিব চাওক ইয়াতে কথা হৈছে 15 আগষ্ট 1988 এই তাৰিখটোৰ পৰা আমি হিচাপ কৰিব লাগিব চাওক প্ৰথমতে 1988 টো ইয়াতে ৰাখো 15 আগষ্টৰ পৰা যেহেতু হিচাপ কৰিব লগা হৈছে ফেব্ৰুৱাৰী মাহটো ইয়াত হিচাপ নহল তো সেই কাৰণে ইয়াতে এক্সট্ৰা দিন কোনো নাথাকে 1988 চনটোত 0 ডে এক্সট্ৰা মানে এক্সট্ৰা কোনো দিন নাই 89 চন আহিল তাৰ পিছতে 89 চনটো সম্পূৰ্ণৰূপে হিচাপ কৰিব লাগিব তো এই বৰ্ষটো কি নৰ্মেল ইয়াৰ 4 ৰে ভাগ কৰি দিলে এটা ভাগফল ৰব তো এটা দিন এক্সট্ৰা হ'ব তাৰ পাছত আহিলে 90 চন 90 ক 4 ৰে ভাগ কৰি দিলে কি হয় এটো নন লিপ ইয়াৰ হয় কাৰণ 90 ক 4 ৰে ভাগ না যায় আৰু ইয়াতে ভাগফল ৰয় এটা দিন এক্সট্ৰা হ'ব তাৰ পাছত আহিব 91 টো কি হ'ব 91 টোত ইয়াতে এটা দিন এক্সট্ৰা ৰব নৰ্মেল ইয়াৰ তাৰ পাছত আহিলে 92 চনটো কিন্তু লিপ ইয়াৰ হয় তো ইয়াতে দুটা দিন এক্সট্ৰা হ'ব তাৰ পাছত আহিলে 93 চনটো এটা এই সাধাৰণ বৰ্ষ ইয়াতেও এটা দিন এক্সট্ৰা তাৰ পাছত আহিলে 94 চনটো এটা নৰ্মেল ইয়াৰ এটো ইয়াতেও এটা দিন এক্সট্ৰা আৰু নৰ্মেল ইয়াৰ হোৱা হেতুকে এক্সট্ৰা দিন ইয়াতে যোগ কৰিব লগা হ'ল কিয় কাৰণ ডিসেম্বৰ মাহলৈকে গৈছে ফেব্ৰুৱাৰী মাহটো ইয়াতে হিচাপ হৈছে তো এতিয়া বৰ্ষবিলাকৰ এক্সট্ৰা দিন ৰৈ গ'ল 1 2 3 4 5 6 7টা দিন তাৰ মানে কি 7টা দিন এক্সট্ৰা হৈছে বৰ্ষবিলাকৰ ক্ষেত্ৰত এই আমি প্ৰথমতে বৰ্ষবোৰ হিচাপ কৰিম মানে বছৰবোৰৰ ওড দিনটো উলাই লৈছো 7টা দিন মানে কোনো ধৰণৰ নাই 7ক 7ৰে ভাগ কৰি দিলে এবাৰ যাব সম্পূৰ্ণৰূপে যাব এক্সট্ৰা দিন নাথাকে 0 তাৰ মানে বৰ্ষৰ ক্ষেত্ৰত মনডে টু মনডে থাকিলে কিন্তু ইয়াতে আমি নেক্সট হিচাপ কৰিব লাগিলে কি হৈছে মাহবোৰৰ ক্ষেত্ৰত চাব লাগিব এতিয়া আগষ্ট মাহৰ পৰা ডিসেম্বৰ মাহলৈকে তো ইয়াতে কি হৈছে আগষ্ট মাহটো কি হৈছে আগষ্ট মাহৰ 15 তাৰিখৰ পিছত 31 দিনীয়া মাহ 15 দিন অলৰেডি গুছি গ'ল কেই দিন ৰৈছে 16 দিন ৰৈছে 16ক আমি 7ৰে ভাগ কৰিব লাগিব 16ক 7ৰে ভাগ কৰিলে 7 দুগুণ 14 15 16 দুটা দিন এক্সট্ৰা ৰব তাৰ পাছত সেপ্টেম্বৰ মাহটো কেই দিনীয়া 30 দিনীয়া এই 7ৰে ভাগ কৰিলে কি হ'ব 28 হ'ব দুটা দিন এক্সট্ৰা ৰব তাৰ পাছত আমি অক্টোবৰ মাহলৈ আহিব লাগিব অক্টোবৰ মাহটো কেই দিনীয়া বাৰু অক্টোবৰ মাহটো 31 দিনীয়া তো 31 দিনীয়া হওঁতে ইয়াতে এক্সট্ৰা দিন কেইটা ৰব অক্টোবৰ 31 দিনীয়া এক্সট্ৰা দিন কেইটা ৰব 7ৰে ভাগ কৰিলে 28 হ'ব 29 30 31 তিনিটা দিন নৱেম্বৰ মাহটো কেই দিনীয়া 30 দিনীয়া ইয়াতে এক্সট্ৰা দিন কেইটা ৰব দুটা তাৰ পাছত ডিসেম্বৰ মাহটো কেই দিনীয়া আমি হিচাপ কৰাৰ প্ৰয়োজন নাই কাৰণ ইয়াতে 10 ডিসেম্বৰলৈকে উলিয়াব দিছে 10 ডিসেম্বৰলৈকে কেইটা দিন আছে 10টা দিন 7ৰে ভাগ কৰি দিওতে এবাৰ যাব তিনিটা দিন এক্সট্ৰা ৰব এতিয়া চাওক 2 2 4 4 3 কিমান 7 8 9 10 11 12টা দিন এক্সট্ৰা তো এতিয়া 12টা দিন এক্সট্ৰা মানে কি 7ৰে ভাগ কৰি দিম আমি 12ক 7ৰে ভাগ কৰিলে কেইবাৰ যাব এবাৰ যাব আৰু কেইটা এক্সট্ৰা দিন ৰব 5টা তাৰ মানে এই 15 আগষ্ট 1988 এই বাৰটো হৈছে মনডেৰ লগত আমি 5টা দিন যোগ দিলে কি হ'ব টিউজডে ওয়েডনেসডে থাৰ্সডে ফ্ৰাইডে স্যাটাৰডে তো এই যেটো 10 ডিসেম্বৰ 1994 হেতু হ'বগৈ স্যাটাৰডে অপচন নম্বৰ বি টু ইয়াৰ শুদ্ধ উত্তৰ তো এই দৰে প্ৰথমতে আমি বৰ্ষবিলাকৰ এক্সট্ৰা দিনটো উলিয়াই লম যদি কোনো এক্সট্ৰা দিন নৰয় গোটেইখিনি প্ৰত্যেক বছৰতে কোনোবাটোত দুটা এনেকৈ ৰৈ এইবাৰ কি হৈছে 7টা দিন হৈছে তাৰ মানে আৰু 7টা মানে শূন্য 7টা দিন এক্সট্ৰা মানে আমাৰ সপ্তাহত কেইটা আছে 7টা দিন আছে তো হেতু আৰু কোনো ধৰণৰ এক্সট্ৰা দিন আমি ধৰিব নোৱাৰো কিন্তু মাহবিলাকৰ ক্ষেত্ৰত মাহ আৰু তাৰিখটো যোগ কৰি যেতিয়া এক্সট্ৰা দিন ৰল হেতু আমি যোগ কৰি দিওতে আমাৰ এনসাৰটো ওলাল গৈ স্যাটাৰডে তো এইবাৰ আমাৰ এই প্ৰশ্নটো চাওক এটুত কি দিছে 12 মাৰ্চ 2006 ইজ এ সানডে 12 মাৰ্চ 2006 টো এটা ৰবিবাৰ হুইচ উড বি দ্য ডে অফ উইক অন 12 মাৰ্চ 2005 এইবাৰ আমি উলটি যাব লাগিব 12 মাৰ্চ 2005 এই তাৰিখটো কি বাৰ হ'বগৈ তো এইটো কেনেকৈ উলিয়াম আমি এইটো উলিয়াবলেও বৰ বিশেষ একো জটিলতা নাই আমি প্ৰথমতে কি কৰিম জানেনে 2005 চনটো আগতে লিখি লম এই ইয়াতে কি দিছে 12 মাৰ্চ 2005
2005 চাওক এই বৰ্ষটোত অড ডে ৰ'ব নেকি নৰয় কাৰণ মাৰ্চ মাহলৈকে আহিলেই অলৰেডি মাৰ্চৰ পিছৰখিনিহে হিচাপ হ'ব ফেব্ৰুৱাৰী মাহটো নৰয় তো ইয়াতে 0 ডে এক্সট্ৰা তাৰপাছত 2006 কি দিছে 12 মাৰ্চলৈকে 12 মাৰ্চ তাৰিখ একে আছে সেইকাৰণে যথেষ্ট সহজ হৈছে 2006 ফেব্ৰুৱাৰী মাহটো হিচাপ হৈছে আৰু 2006 চনটো কি নন লিপ ইয়াৰ নৰ্মেল ইয়াৰ এটা দিন এক্সট্ৰা তাৰ মানে এক্সট্ৰা দিন কেইটা ৰ'ব এটা ৰ'ব বৰ্ষৰ ক্ষেত্ৰত এটা এতিয়া কথা হৈছে ইয়াতে চাওক তাৰিখ একে আছে 12 মাৰ্চ আছে তো এই ক্ষেত্ৰত এইটো মাইনাস হ'ব যেহেতু উলটি আহিব লাগিব এক এক্সট্ৰা দিন আছে এই এক্সট্ৰা দিনটো বিয়োগ হ'ব মানে 12 মাৰ্চ 2006 টো যদি সানডে আছিল 2005 টো হ'ব সানডেৰ পৰা এক বিয়োগ কৰি দিম আমি হেতু ওলাব স্যাটাৰডে অপচন নম্বৰ সি টো হ'ব ইয়াৰ শুদ্ধ উত্তৰ তো ৰিভাৰ্সৰ ক্ষেত্ৰত যেটো এক্সট্ৰা দিন ওলাই হেতু আমি বিয়োগ কৰিব লাগে যেটো দিয়া আছে যেনে সানডে দিয়া আছে তাৰ লগত আমি যেটা অড দিন আছে যদি এক আহিছে এটা দিন বিয়োগ কৰি দিছো সানডেৰ পৰা এক বিয়োগ কৰি দিওতে স্যাটাৰডে আহিল দুটা থাকিলে দুটা বিয়োগ কৰি দিলো হতেন তো এইদৰে আমি ৰিভাৰ্সৰ ক্ষেত্ৰত সমাধান কৰো তো আপোনালোকে নিশ্চয় এখিনি বুজি পালে এতিয়া আমি যেটো এনো এটি টাইপ ৰিপিটিশন অফ ক্যালেন্ডাৰ এনেকুৱা ধৰণৰ প্ৰশ্ন ডাইৰেক্টলি আহি যায় তো যিখিনি বন্ধু বান্ধৱী আসাম সেক্ৰেটাৰিয়েটৰ এক্সাম দিছিলে তেওঁলোকে নিশ্চয় এই ধৰণৰ প্ৰশ্ন দেখিবলৈ পাইছিলে আমাৰ অসমৰ এক্সামত প্ৰায় আহি থাকে ৰিপিটিশন অফ লিপ ইয়াৰ আৰু ৰিপিটিশন অফ নন লিপ ইয়াৰ মানে কি এই চনটো কি 2019 টো কি এটা নৰ্মেল ইয়াৰ এই বৰ্ষৰ যিখন ক্যালেন্ডাৰ মানে কি 1 তাৰিখটো যি বাৰ আছিল 2 তাৰিখটো যি বাৰ আছিল জানুৱাৰী মাহৰ ঠিক একে হ'ব একে নিচিনাই হ'ব কোন বছৰত তো ক্যালেন্ডাৰ ৰিপিটিশন হৈয়ে থাকে তো হেইটো হ'ব নন লিপ ইয়াৰৰ ক্ষেত্ৰত নৰ্মেল ইয়াৰৰ ক্ষেত্ৰত 11 যোগ কৰি দিব লাগে আমি ধৰি লওক 2019 লগত 11 যোগ কৰি দিলে যেটো বৰ্ষ পাম সেই বৰ্ষটোত এই 2019 ক্যালেন্ডাৰখন সম্পূৰ্ণৰূপে ৰিপিট হ'ব মানে কি ক্যালেন্ডাৰটো ৰিপিট হয়ে 1 2 3 তাৰিখ হেতুটো হ'বই কিন্তু 1 তাৰিখটো যদি আজি মনডে পৰিছে ঠিক 2019 লগত 11 যোগ কৰি দিলে যেটো পাম সেই দিনটো একেটা বাৰ পৰিব 19 লগত 1 যোগ কৰি দিছো চাওক 9 1 10 হাতে গল 1 2 2 1 3 অৰ্থাৎ 2030 চনটো ইয়াতে কি হ'ব সম্পূৰ্ণৰূপে ক্যালেন্ডাৰখন ৰিপিট হ'ব তো এতিয়া কথা হৈছে ইয়াৰ ক্ষেত্ৰত এই ৰিপিটিশন লিপ ইয়াৰৰ ক্ষেত্ৰত ডাইৰেক্টলি 28 যোগ কৰি দিব লাগে যেনে 2016 চনটো কেতিয়া ৰিপিট হ'ব বুলি ক'লে 28 যোগ কৰি দিলে হৈ যায় কিন্তু নন লিপ ইয়াৰৰ ক্ষেত্ৰত বা নৰ্মেল ইয়াৰৰ ক্ষেত্ৰত 11 যোগ কৰিলে প্ৰত্যেক ক্ষেত্ৰতে নাখাতে কেতিয়া নাখাতে জানেনে যদি 11 যোগ কৰাৰ পিছত সেই বৰ্ষটো লিপ ইয়াৰ হৈ যায় তেনেহলে হেতু নহব আমি তাৰ ঠাইত 6 যোগ কৰি দিব লাগিব তেনেকুৱা ধৰণৰ উদাহৰণ আমি অংকত পাম তো এই আমি কিছুমান প্ৰশ্ন চাও আপোনালোকে লগতে অন্যান্য যিবোৰ মেথছ বা জিকে সেশন আগবঢ়াইছে সেইবোৰো চাব মই যিমান পাৰি হিমান আপোনালোকৰ কাৰণে জিকে আগবঢ়াইছো যাতে ম্যাক্সিমাম প্ৰশ্ন আপোনালোকে এটেম্প কৰিব পাৰে ম্যাক্সিমাম প্ৰশ্ন আপোনালোকে জানিব পায় তো ডাইৰেক্টলি কমন যে এইটোৱে আহিব তেনেকৈ মই ডাইৰেক্টলি কেতিয়াও আগনবঢ়াও কাৰণ হেতু মোৰ কাৰণেও সম্ভৱ নহয় মই ইমান এক্সপেৰিয়েন্স নহয় কিন্তু মোৰ যিখিনি জ্ঞান আছে যিখিনি নলেজ মই এতিয়ালৈকে আহৰণ কৰিছো তো সেইখিনি আপোনালোকৰ ওচৰত শেয়াৰ কৰিব বিচাৰিছো তো তাৰ কাৰণে আপোনালোকে নিশ্চয় অকণমান হলে পাৰ্টিসিপেট কৰিব ভিডিঅবোৰ লাইক শেয়াৰ কৰি তো ইয়াতে আমাৰ এই ক্যালেন্ডাৰ ৰিপিটিশনৰ ক্ষেত্ৰত প্ৰথম প্ৰশ্নটো দা ক্যালেন্ডাৰ ফৰ দা ইয়াৰ 2016 উইল বি দ্য সেম ফৰ দা ইয়াৰ 2016 চনৰ ক্যালেন্ডাৰখন কেই বছৰ মূৰত একে নিচিনা হ'ব 2016 ৰ 1 তাৰিখটো যদি ৰবিবাৰ আছিল ঠিক কিমান বছৰ পিছত সেই ক্ষেত্ৰত 1 তাৰিখটো জানুৱাৰী মাহৰ 1 তাৰিখটো সেই ৰবিবাৰে হ'ব ইয়াতে 2016 টো কি এটা লিপ ইয়াৰ বৰ্ষ লিপ ইয়াৰ বৰ্ষৰ লগত কি কৰিব লাগে আমি 28 যোগ কৰিব লাগে 2016 ৰ লগত আমি 28 যোগ কৰি দিছো কি হ'ব 2044 চাওক 2016 চনৰ ক্যালেন্ডাৰখন আপুনি মোবাইলত উলাই লওক 1 জানুৱাৰীটো কি বাৰ পৰিছে চাওক আৰু 2044 চনৰ 1 জানুৱাৰীটো সেইবাৰ পৰিছে নে নাই আপুনি চাই লওক ইয়াৰ পিছৰটো the calendar for the year 2018 will be the same for the year 2018 চনৰ ক্যালেন্ডাৰখন কেতিয়া ৰিপিট হ'ব 2018 চনটো কি এটা নৰ্মেল ইয়াৰ এটো লিপ ইয়াৰ নহয় নৰ্মেল ইয়াৰৰ ক্ষেত্ৰত কি হয় 11 যোগ কৰিব লাগে 8 1 9 1 1 2 0 2 2029 টো যেটো নন লিপ ইয়াৰ তো এইটোৱে হ'ব আমাৰ শুদ্ধ উত্তৰ কিন্তু যদি 11 যোগ কৰতে লিপ ইয়াৰ পৰে তেনেহলে হেতু নহব আমি 6 যোগ কৰিব লাগিব তাৰ ঠাইত 2029 চনৰ 1 জানুৱাৰীটো কি বাৰ পৰিছে আপুনি চাই লওক আৰু 2018 ৰ 1 জানুৱাৰীটো কি বাৰ পৰিছে চাই লওক একে হয় নে নহয় যদি একে হয় 2018 ৰ 1 জানুৱাৰীটো একে হয় মানে গোটেইখিনিয়ে একে হ'ব 2029 2018 সম্পূৰ্ণৰূপে একে হ'ব আৰু হয় এইটো 3 নম্বৰ প্ৰশ্নটো দা ক্যালেন্ডাৰ ফৰ দা ইয়াৰ 2005 উইল বি দা সেম ফৰ দা ইয়াৰ 2005 চনটো কি এটা নৰ্মেল ইয়াৰ 2005 ৰ লগত আমি কি যোগ কৰিব লাগিব নৰ্মেল ইয়াৰ হলে আমি 11 যোগ কৰিব লাগে কিন্তু এই ক্ষেত্ৰত অলপমান বিসংগতি আহিব 5 1 6
1 2 2016 পৰি গ'ল 2005 লগত 11 যোগ কৰোতে 2016 পৰিল তাৰ মানে কি 2016 টো লিপ ইয়াৰ তো এইটো হ'ব নোৱাৰে লিপ ইয়াৰৰ ক্ষেত্ৰত কেনেকৈ ফলো হ'ব 1 জানুৱাৰীৰ পৰা 28 তাৰিখলৈকে ফলো হ'ব কিন্তু ফেব্ৰুৱাৰী মাহটো 2016 চনত কি হয় 29 দিনা হৈ গ'ল তো তাৰ পৰা কেতিয়াও একে নিচিনা হ'ব নোৱাৰে ক্যালেন্ডাৰখন তো সেই কাৰণে আমি 2005 ৰ লগত 6 যোগ কৰিলেহে আসল উত্তৰটো পাম পাছে 6 পাছে 11 1 হাতে গ'ল 1 এইটো 6 তো 1 11 2011 2005 চনৰ ক্যালেন্ডাৰখন 2011 ৰ লগতহে ফলো কৰিব চাওক এটা বেলেগ ধৰণৰ অংক এই ক্ষেত্ৰত ইফ মনোজ সেলিব্ৰেট হিজ বাৰ্থডে অন 22 মাৰ্চ 1993 ইন হুইচ ইয়াৰ হি সেলিব্ৰেট হিজ নেক্সট বাৰ্থডে অন সেম ডে চাওক বৰ্ষটো একে থাকে আপুনি আপোনাৰ জন্মদিন 22 মাৰ্চ 1993 চনত ধৰিলক পালন কৰিছে আপুনি যদি 2019 তো পালন কৰে 22 মাৰ্চতে পালন কৰিব আপুনি তো যদি কিছু মানে অসমীয়া বৰ্ষৰ ক্ষেত্ৰত কৰে তেনেহলে আমাৰ অসমীয়া আৰু ইংৰাজী বৰ্ষ বেলেগ হয় কিন্তু আমি সাধাৰণতে ইংৰাজী বৰ্ষটোকে যদি ধৰি লও তেনেহলে হেতুতে আমি পালন কৰিম কিন্তু বাৰটো হলনি হয় হেতু আপোনালোকে নিশ্চয় মন কৰিছে আজি 22 মাৰ্চ 1993 বাৰটো যেটো পৰিছিলে আজি হেতু নপৰিব পাৰে এই 2019 ত নপৰিব পাৰে কিন্তু আমি এই ট্ৰিকটোৰ জৰিয়তে গম পাম কোন সনত সেই তাৰিখটো একেটা বাৰ পৰিব যদি 22 মাৰ্চটো কি পৰিছিলে ইয়াতে সোমবাৰ পৰিছিলে তেনেহলে 22 মাৰ্চ কিমান সনত সোমবাৰে পৰিব তো 1993 চনটো কি এইটো এটা নৰমাল ইয়াৰ লিপ ইয়াৰ নহয় তো ইয়াৰ লগত আমি কি কৰিব লাগিব 11 যোগ কৰিব লাগিব তো 11 যোগ কৰিলে কি ওলাব 3 1 4 আৰু কি হ'ল এটো এফালে গোটেইখিনি যদি যোগ কৰি দিও 2004 চন ওলাই কিন্তু 2004 চনটো লিপ ইয়াৰ তো হবই নোৱাৰে কাৰণ ফেব্ৰুৱাৰী মাহটো ইয়াতে 29 দিনে হৈ যাব ইফালে নৰমাল ইয়াৰৰ ক্ষেত্ৰত 1993 চনৰ ফেব্ৰুৱাৰী মাহটো 28 দিনে তো খেলিমেলি লাগি যাব তো এইটো এনসাৰ নহব আমি 1993 ৰ লগত কি যোগ কৰিব লাগিব 6 যোগ কৰিব লাগিব আৰু 6 যোগ কৰিলে ওলাব 1999 চন 1999 চনৰ 22 মাৰ্চটো 1993 চনৰ 22 মাৰ্চৰ লগত একেবাৰ হ'ব তো এইদৰে আমি ক্যালেন্ডাৰ ৰিজনিংৰ ট্ৰিকৰ অন্য এটি এই ভাগ আমি শিকিলো আজি আৰু আপোনালোকে নিশ্চয় ভিডিওটো লাইক কৰিব আৰু অন্য এটি সেশন আপোনালোকৰ কাৰণে যদি আনিম যদিহে আপোনালোকে এই ভিডিওটোত 1000টা লাইক পূৰণ কৰি দিয়ে আৰু সেই সেশনটোত মই আপোনালোকক ধৰি লওক 22 মাৰ্চ 2005 এই তাৰিখটো কি বাৰ হ'ব আৰু কোনো তথ্য আপোনালোকক দিয়া নহয় সেই তাৰিখটো আপুনি ডাইৰেক্টলি বাৰটো উলিয়াই দিব পাৰিব কোড কিছুমান ব্যৱহাৰ কৰি তো হেতু সেশনৰ কাৰণে আপোনালোকে নিশ্চয় ভিডিওটো 1000টা লাইক পূৰণ কৰি দিব আৰু অন্তত আপোনালোকৰ 10 20 জন বন্ধু বান্ধৱীলৈ ভিডিওটো শ্বেয়াৰ কৰি দিব ধন্যবাদ